নমস্কাৰ জনাইছোঁ সকলো বিষয়া কৰ্মচাৰীলৈ। আজি আমি আলোচনা কৰিম দ্বিতীয় পুলিং বিষয়াৰ কৰ্তব্য আৰু দায়িত্বসমূহৰ বিষয়ে। দ্বিতীয় পুলিং বিষয়াজনৰ হাতত কি কি থাকিব? ভোটাৰ ৰেজিষ্টাৰ ফৰ্ম 17A, ভোটাৰ শ্লিপ, অমোচনীয় কালি, ষ্টাম্পেড, কলম, ডাষ্টবিন আৰু এখন সৰু কাপোৰৰ টুকুৰা। দ্বিতীয় পুলিং বিষয়াজনৰ কৰিবলগীয়া কামসমূহ। ভোটাৰজনে প্ৰথম পুলিং বিষয়াজনৰ পৰা যেতিয়া দ্বিতীয় পুলিং বিষয়াগৰাকীৰ কাষত আহিব, তেতিয়া দ্বিতীয় পুলিং বিষয়াগৰাকীৰ প্ৰথম কাম হ'ল ভোটাৰ ৰেজিষ্টাৰ 17A ছিৰিয়েল নম্বৰ, ভোটাৰ লিষ্টত থকা ছিৰিয়েল নম্বৰ আৰু ভোটাৰজনৰ চিগনেচাৰ নাইবা টিপচহী লৈ ভোটাৰজনক ভোটাৰ শ্লিপ ইছ্যু কৰি হাতৰ আঙুলিত অমোচনীয় কালি লগাই দিয়া। এতিয়া জানো আহাচোন ভোটাৰ ৰেজিষ্টাৰ 17A ফৰ্মখন কেনেদৰে ফিল আপ কৰা হয়। আপোনালোকে দেখি থকা এইখনেই হৈছে ভোটাৰ ৰেজিষ্টাৰ 17A ফৰ্ম। ইয়াত আমি লিখিব লাগিব আসাম বুলি, আৰু ফ্ৰম আপোনাৰ যোনটো সমষ্টি হয় সেই সমষ্টিটোৰ নাম লিখিব লাগিব, আৰু ইয়াত লিখিব লাগিব পুলিং ষ্টেচনৰটোৰ নম্বৰ আৰু পুলিং ষ্টেচনটোৰ নাম, আৰু ইয়াত লিখিব লাগিব পাৰ্ট নং অফ ইলেক্টৰেল ৰোল। এইখিনি ইয়াতে লিখিব লাগিব। ইয়াৰ পিছত এ নম্বৰ, ইয়াতে আছে ছিৰিয়েল নম্বৰ। এতিয়া ছিৰিয়েল নম্বৰটো 1, 2, 3, 4 এনেকুৱাকৈ এই ছিৰিয়েল নম্বৰটো বহি যাব। আৰু 2 নম্বৰটোত যিটো ভোটাৰ লিষ্টত থকা যোনটো ছিৰিয়েল নম্বৰ, সেই ছিৰিয়েল নম্বৰটো ইয়াত বহুৱাব লাগিব। আৰু 3 নম্বৰটোত ভোটাৰজনে যি ডকুমেণ্টছ আনে, সেই ডকুমেণ্টছটো ইয়াতে লিখিব লাগিব। যদি ভোটাৰ কাৰ্ড আনে তেন্তে ই প্ৰিক বুলি লিখিব লাগিব, নাইবা যদিহে বেংক একাউণ্ট আনে বেংক একাউণ্ট লিখি পেলাই শেষৰ 4টা নম্বৰ লিখিব লাগিব এনেধৰণে। আৰু যদিহে ড্ৰাইভিং লাইচেঞ্চ আনে তেনেহ'লে DL লিখি শেষৰ 4টা নম্বৰ লিখিব লাগিব। তাৰপিছত ভোটাৰজনৰ চিগনেচাৰ নাইবা টিপচহী ল'ব লাগিব। ইয়াৰ পিছত ৰিমাৰ্কৰ ঘৰত যদিহে কোনোবা EDC ভোট থাকে তেন্তে EDC লিখিব লাগিব, আৰু যদি টেষ্ট ভোট থাকে এনেধৰণে টেষ্ট ভোট বুলি লিখিব লাগিব। ভোট শেষ হোৱাৰ পিছত ছেকেণ্ড পুলিং বিষয়াজনে ভোটাৰ ৰেজিষ্টাৰ 17A শেষত 2টা দাগ দি এটা লিখিব লাগিব, দ্য লাষ্ট ছিৰিয়েল নাম্বাৰ অফ ভোটাৰ ৰেজিষ্টাৰ ইন ফ্ৰম 17A ইজ 12। 12 মানে আপোনালোকৰ ছিৰিয়েল নম্বৰটো য'ত শেষ হয়, এতিয়া ছিৰিয়েল নম্বৰ য'ত শেষ হয় লাষ্ট ভোটাৰ, সেই ছিৰিয়েল নম্বৰটো লিখিব লাগিব। যিহেতু ইয়াত লাষ্ট ভোটাৰ হ'ল 12, 12জনে ভোট দিছে, শেষৰজন 12, গতিকে ইয়াতে 12 লিখিব লাগিব। ইয়াৰ পিছত ছেকেণ্ড পুলিং বিষয়াজনে চাইন কৰিব লাগিব। তাৰপিছত যিখিনি পুলিং এজেণ্ট আছে পুলিং এজেণ্টে চাইন কৰিব লাগিব। ইয়াৰ পিছত প্ৰিজাইডিং অফিচাৰজনে চাইন কৰিব লাগিব। এতিয়া জানো আহাচোন ভোটাৰ শ্লিপ কেনেকৈ ইছ্যু কৰা হয়। দ্বিতীয় পুলিং বিষয়াজনে ভোটাৰ ৰেজিষ্টাৰ 17A সকলোখিনি তথ্য লিখাৰ পিছত তেওঁ ভোটাৰ শ্লিপ ইছ্যু কৰিব। ভোটাৰ শ্লিপ ইছ্যু কৰাতে ভোটাৰ ৰেজিষ্টাৰ 17A থকা ছিৰিয়েল নম্বৰটো প্ৰথমতে লিখিব লাগিব। ইয়াৰ পিছত ভোটাৰজনৰ যোনটো ভোটাৰ লিষ্টত থকা ছিৰিয়েল নম্বৰটো সেইটো লিখিব লাগিব। ইয়াৰ পিছত পুলিং বিষয়াজনে ইয়াতে চাইন কৰিব লাগিব, আৰু লগতে ডিষ্ট্ৰিকেশ্যন মাৰ্কটোও মাৰিব লাগিব। ইলেকশ্যনৰ আগদিনাখনেই ভোটাৰ ৰেজিষ্টাৰত ছিৰিয়েল নম্বৰসমূহ লিখি থ'ব পাৰি, আৰু ভোটাৰ শ্লিপতো ছিৰিয়েল নম্বৰসমূহ লিখিব পাৰি, আৰু লগতে ডিষ্ট্ৰিকেশ্যন মাৰ্কটো আৰু লগতে পুলিং বিষয়াজনৰ ছিগনেচাৰটো মাৰি থ'ব পাৰি। এনে কৰিলে ছেকেণ্ড পুলিং বিষয়াজনৰ ভোটৰ দিনাখন কিছু খৰধৰ কমিব। ইয়াৰ পিছতে ছেকেণ্ড পুলিং বিষয়াজনে ভোটাৰজনৰ বাওঁহাতত তৰ্জনী আঙুলিত চেহী লগাব লাগিব। যদিহে ভোটাৰগৰাকীৰ তৰ্জনী আঙুলি নাথাকে তেনেহ'লে বাওঁহাতৰ যিকোনো এটা আঙুলিত চেহী লগাব লাগিব। যদিহে ভোটাৰগৰাকীৰ
বাঁহাতৰ আঙুলি নাথাকেই, তেনেহ'লে সোঁহাতৰ তৰ্জনী আঙুলিত চিঞাহি লগাব লাগিব। আকৌ যদি ভোটাৰগৰাকীৰ বাঁহাতৰ তৰ্জনী আঙুলি নাথাকে, তেনেহ'লে অন্য যিকোনো আঙুলিত চিঞাহি লগাব লাগিব। আৰু যদি ভোটাৰগৰাকীৰ দুয়োটা হাততে আঙুলি নাথাকে, তেনেহ'লে বাঁওহাত বা সোঁহাতৰ একেবাৰে আগ অংশত চিঞাহি লগাব লাগিব। ছেকেণ্ড পুলিং বিষয়াজনে অমুচনীয় কালি লগোৱাৰ পিছত ভোটাৰজনক ভোটাৰ শ্লিপ দি থাৰ্ড পুলিং বিষয়ালৈকে আগবঢ়াই দিব। শেষত এইখিনিয়ে কওঁ, আপোনালোকে এটা টীম হৈ কাম কৰিব, ইজনে সিজনক সহায় কৰিব, দেখিব কামসমূহ সহজ হৈ পৰিছে। আজিলৈ ইমানতে এৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব বুলি আশা থাকিল। ধন্যবাদ।